কাৰ বন্ধু বান্ধৱীসকল নতুনকৈ অসমত চাকৰি মুকলি হৈছে আৰু এই পদখিনি মুকলি হৈছে অসম গ্ৰামীণ বিকাশ বেংকত আৰু ইয়াত যিবিলাক পদ মুকলি হৈছে যেনেকুৱা আপোনাৰ পিয়ন চাকৰি মুকলি হৈছে তেনেকুৱা আপোনাৰ অফিচ এচিষ্টেণ্টৰ পদ মুকলি হৈছে লগতে আপোনাৰ ফেকাল্টিৰ পদ মুকলি হৈছে এতিয়া চাব কি কি ৰিক্ৰুইটমেণ্ট মুকলি হৈছে কেনেকৈ আবেদন কৰিব লাগিব সবিশেষ এই ভিডিঅ'টোৱে আলোচনা কৰিম চ' ভিডিঅ'টো শেষলৈকে চাব চাই ল'ব ৰিক্ৰুইটমেণ্টটো আপোনাৰ আছাম গ্ৰামীণ বিকাশ বেংকৰ ফালৰ পৰা এই ৰিকুৱাইটমেণ্টটো মুকলি হৈছে আৰু এতিয়া চাই ল'ব ইয়াত যিবিলাক পদ মুকলি হৈছে সেই প'ষ্টবিলাক মুকলি হৈছে আপোনাৰ শোণিতপুৰত যোৰহাটত বঙাইগাঁৱত কামৰূপ মেট্ৰ'ত কামৰূপ ৰুৰেলত পদ মুকলি হৈছে আৰু এই প'ষ্টবিলাকৰ বাবে আপোনালোকে গুৱাহাটীতে ইণ্টাৰভিউ দিব লাগিব কোনো ধৰণৰ লিখিত পৰীক্ষা নহয় এতিয়া চাব ইয়াত যিবিলাক পদ মুকলি হৈছে এই পষ্টবিলাকৰ নাম হৈছে আপোনাৰ ডাইৰেক্টৰৰ পদ মুকলি হৈছে ফেকাল্টিৰ পদ মুকলি হৈছে অফিচ এচিষ্টেণ্টৰ পদ মুকলি হৈছে তেনেকুৱা আপোনাৰ এটেণ্ডেণ্টৰ পদ মুকল হৈছে চেলাৰিবিলাক ক্ৰমে আপোনাৰ ত্ৰিছ হাজাৰ টকা বিছ হাজাৰ টকা বাৰ হাজাৰ টকা আঠ হাজাৰ টকা আৰু তেনেকুৱা আপোনাৰ ভেকেঞ্চিবিলাক হৈছে ক্ৰমে পাঁচ পাঁচটা পাঁচটা চাৰিটা আৰু আপোনাৰ এটেণ্ডেণ্টত চাৰিটা পদ মুকলি হৈছে এতিয়া চলিব এই পদখিনিৰ বাবে আপোনালোকৰ এডুকেশ্যনৰ কোৱালিফিকেশ্যন বিচাৰিছে আপোনাৰ ডাইৰেক্টৰৰ পদখিনিৰ বাবে আপোনাৰ গ্ৰেজুৱেশ্যন আৰু পজিকেশ্যন গ্ৰেজুৱেচন কৰাসকলে আবেদন কৰিব পাৰিব লগতে ফেকাল্টিৰ পদখিনিৰ বাবেও গ্ৰেজুৱেশ্যন বিচাৰিছে আৰু প'ষ্ট গ্ৰেজুৱেশ্যন কৰাসকলে আবেদন কৰিব পাৰিব অফিচ এচিছেণ্ট প'ষ্টৰ বাবেও আপোনালোকে গ্ৰেজুৱেট পাছ কৰিলে আবেদন কৰিব পাৰিব আৰু লগতে যিবিলাক এটেণ্ডেনৰ পদ হৈছে সেই পদবিলাকৰ বাবে আপোনালোকে ক্লাছ এইট পাছ কৰিলে আবেদন কৰিব পাৰিব এতিয়া চাব ইয়াৰ বাবে সকলোবিলাক সকলোবিলাক যিবিলাক পদমুকল হৈছে সেই সকলোবিলাক পদৰ বাবে আপোনালোকে পাৰ্চনেল ইণ্টাৰভিউ এটা দিব লাগিব এতিয়া চাই ল'ব ইয়াৰ বাবে আবেদন কৰিব হ'লে আপোনালোকে অফলাইন আবেদন কৰিব লাগিব এইখন হৈছে সেই ফৰ্মখন এই ফৰ্মখন আপোনালোকে ফিল আপ কৰি আপোনালোকে এটা এড্ৰেছ আছে সেই এড্ৰেছটোত আপোনালোকে এই ফৰ্মখন ফিল আপ কৰি চেণ্ড কৰিব লাগিব এতিয়া চাই ল'ব সেই এড্ৰেছটো ইয়াৰ এড্ৰেছটো হৈছে আছাম গ্ৰামীণ বিকাশ বেংক হেড অফিচ জি এছ ৰ'ড ভাঙাগড় গুৱাহাটী আৰু ইয়াৰ পিনটো হৈছে আপোনাৰ সাত আঠ এক শূন্য শূন্য পাঁচ ছ' বন্ধু বান্ধৱীসকল আজিৰ ভিডিঅ'টো এইখিনি আছিল যদি ভিডিঅ'টো ভাল লাগিছে তেতিয়াহ'লে চেনেলটো লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব নাপাৰিব এনেকুৱা ভিডিঅ' পাই থাকিবৰ বাবে আৰু যদি এই পথখিনিৰ বাবে আপোনালোকে আবেদন কৰিম বুলি ভাবিছে তেতিয়াহ'লে ডিছক্ৰিপশ্যনত ইয়াৰ লিংক পাব ধন্যবাদ